হয় আপুনি যিটো শব্দ ক'লে সেউজ বিপ্লৱ মই তাৰ লগতে এটা শব্দ যোগ কৰি দিব বিচাৰিছোঁ যে এটা স্বাস্থ্যকৰ পৰিৱেশ নিৰ্মাণৰ বাবেও আজিৰ এই এটা অন্যতম আদৰণীয় পদক্ষেপ নতুন বছৰৰ প্ৰথমটো সপ্তাহত লৈছে নাহৰকটীয়া সমষ্টিৰ জৰ জয়পুৰ যিটো উন্নয়ন খণ্ড এই উন্নয়ন খণ্ডৰ দীঘলীয়া পঞ্চায়তত মই এই অকল একমাত্ৰ এইটো পঞ্চায়তে নহয় মই ইয়াত আছোঁ কাৰণেই পঞ্চায়তটোৰ নাম লৈছোঁ কিন্তু সমগ্ৰ নাহৰকটীয়া যিটো সমষ্টি এই সমষ্টিটোত আজি চৈধ্যখন পঞ্চায়তত তেইছ হাজাৰ এটা দুটা নহয় তেইছ হাজাৰ নিম পুলি ৰোৱা হৈছে আৰু এখন নিমৰ এটা সমষ্টি নিমৰ যেনেকৈ কোৱা হয় নিম নগৰী তেনেকৈ নিম ৰোপণ কৰা এটা সমষ্টিলৈ আজি ৰূপান্তৰিত কৰা হৈছে জয়পুৰ উন্নয়ন খণ্ডৰ তত্বাৱধানত নেতৃত্বত মই একেবাৰে শব্দটো ক'ব বিচাৰিছোঁ যে নেতৃত্বত এই যে আপুনি পৰিৱেশটো দেখা পাইছে আপোনালোকৰ পোনপটীয়াভাৱে অসমৰ ৰাইজে এইখিনি হৈছে উন্নয়ন খণ্ডৰ লগত জড়িত যিসকল কৰ্মচাৰী পঞ্চায়তৰ লগত জড়িত একাংশ প্ৰতিনিধি সকলো আজি আহিছে এটা এটা আচলতে খুব গুৰুত্বপূৰ্ণ কৰ্মৰ লগত জড়িত হ'বৰ বাবে যে নিম পুলি ৰোৱা হ'ব আৰু য'ত মহানিম ৰোৱা হয় তাত অক্সিজেনৰ বাবে মহানিম অত্যন্ত গুৰুত্বপূৰ্ণ এক ঔষধি উদ্ভিদ বুলি কোৱা হয় মহানিম মই এই কথাখিনি কৈ থাকোঁতে মই কেইটামান ছবি দেখুৱাই যাম মহানিমৰ পুলি ৰোপণ এই মুহূৰ্তত আপুনি যেতিয়া মোক সুধিছে প্ৰশ্নটো আৰু মই যেতিয়া আপোনাক কথা কৈ আছোঁ সেই মুহূৰ্তত সমগ্ৰ নাহৰকটীয়া সমষ্টিত এই মুহূৰ্ত এই এই সময়খিনিত তেইছ হাজাৰ নিম পুলি ৰুই থকা হৈছে কাইলৈ নহয় দহ মিনিটৰ পিছত নহয় দহ মিনিটৰ ভিতৰত তেইছ হাজাৰ নিম পুলি ৰোৱা হৈছে আৰু মই পুলি ৰোপণৰ দৃশ্য দেখুৱাইছোঁ ইয়াত পোনপটীয়াভাৱে দেখিছে পুলি ৰোপণ কৰিছে এয়া হৈছে চিম্বলিক ইয়াত হয়তো আমি পঞ্চাছটা পুলি ইয়াত আজি ৰুব কিন্তু সমগ্ৰ নাহৰকটীয়াৰ চৈধ্যখন পঞ্চায়তত তেইছ হাজাৰ পুলি দহ মিনিটত ৰুব আৰু সেইটো কাৰণে ভাল বাতৰি এটা প্ৰাগ নিউজে কৰিছোঁ নাহৰকটীয়া সমষ্টিৰ পৰা সেয়া দেখিছে প্ৰাগ নিউজ আজি নাহৰকটীয়া আৰু জয়পুৰ উন্নয়ন খণ্ডত আছোঁ আৰু তাৰ যিজন উন্নয়ন খণ্ডৰ বিষয়া তেখেতৰ লগত আমি ছবি দেখুওৱাৰ লগে লগে কথা পাতি কথা পাতি গৈ থাকিম তেখেতে এটা পুলি ৰুব আপুনি এটা পুলি ৰুৱক আমি আপোনাকো দেখুৱাব বিচাৰিছোঁ আৰু আমাৰ নৱৈ ৰুব এটা প্ৰাক নিউজো আজি ইয়াত একাত্ম হৈছোঁ আমাৰ নৱজিত দে আমাৰ শতীৰ্থ সাংবাদিক নাহৰকটীয়াৰ আমি দেখুৱাইছোঁ আপোনালোকে দেখিছে আঞ্চলিক পঞ্চায়তৰ এগৰাকী প্ৰতিনিধিও ইয়াত আছে এই সকলোৱে ইয়াত ৰুইছে লগতে এইখন পঞ্চায়তৰ সভানেত্ৰী আছে ক'ত আছে সভানেত্ৰীগৰাকী অঁ তেখেত আছে আপুনি অকণমান সহযোগ কৰক আমি দেখুৱাইছোঁ এয়া আঞ্চলিক পঞ্চায়তৰ এগৰাকী বাইদেউ সমান্ত মানে জনপ্ৰতিনিধি যিসকল গাঁও পঞ্চায়তৰ জনপ্ৰতিনিধি খণ্ড উন্নয়ন বিষয়াজন এই খণ্ডৰ লগত জড়িত সকলো শীৰ্ষ পৰ্যায়ৰ কৰ্মচাৰী তৃণমূল পৰ্যায়ৰ কৰ্মচাৰী পঞ্চায়তৰ কৰ্মচাৰী সকলো আৰু য'ত এই মুহূৰ্তত আমি পঞ্চায়তখনত ইয়াত ৰুই আছোঁ হয়তো ইয়াৰ কাষৰখনত ৰুই আছে তাৰ কাষৰখনত ৰুই আছে এই কথাখিনি ব্ৰীফ কৰিবই গোটেই কথাখিনি ক'ব ইয়াৰ উন্নয়ন খণ্ডৰ বিষয়াজনে কিন্তু ছবিটো এবাৰ দেখুৱাই দিছোঁ ছাৰ অকণমান আপুনি চাই থৈ দিলে আমি এইটো পুলি দেখুৱাব পাৰিম আমাৰ নৱৈ ৰুই আছে শৰ্তৃত্ব আমি ভাবিছোঁ যে প্ৰাগ নিউজো এটা পুলি ৰুওঁ কাৰণ এইটো এটা ভাল কাম সেইটো কাৰণে আমি নৱৰ হতুৱে এটা পুলি উন্নয়ন খণ্ডৰ বিষয়াজনে কৈছে যে আপোনালোকেও এটা ৰুব লাগে আমাৰ ফালৰ পৰা এটা ৰুইছোঁ আৰু কথাখিনি পাতি যাম ছবি যুগ কথা একেলগে আগবঢ়াই নিম ছাৰ এই কথাটো মই যিখিনি পালোঁ ক'লোঁ আপুনি কি ক'ব বিচাৰিব ইয়াৰ লগত আমি আমাৰ লক্ষ্যৰ উদ্দেশ্যটো এনেকুৱা ধৰণৰ যে আমাৰ গোটেই আমাৰ উন্নয়ন খণ্ডটোত সৰ্বমুঠ আমাৰ ত্ৰিছ হাজাৰ জব কাৰ্ড ধাৰী আছে তাৰে আমাৰ তেইছ তেইছ হাজাৰ আমাৰ মানে সক্ৰিয় জবকাৰ যিসকলে সদায় হাজিৰা কৰিবলৈ ওলাই আহে গতিকে এই মানুহখিনি আচলতে মই চৰকাৰৰ ওপৰত এটা দৃষ্টি নিবদ্ধ কৰিব বিচাৰিছোঁ যে এইখিনি সঁচাকৈ একেবাৰে নিদি পাৰ্চন যিসকলক বিভিন্ন আমাৰ চৰকাৰী আঁচনিবিলাক আছে এই আঁচনিত যাতে তেখেতলোকে অগ্ৰাধিকাৰ পায় সেই স্বীকৃতি হিচাপে আমি প্ৰত্যেক ঘৰতে একোটি নিম পুলি ৰোপণ আমি কৰিছোঁ আৰু ইয়াত পাৰি পাৰিপাৰ্শ্বিকতাৰ কথা আছে মানুহৰ স্বাস্থ্যৰ মই তেইছ হাজাৰ বুলি কৈছোঁ সেইটো পুলি ৰুই আজি তেইছ হাজাৰ পুলি ৰুইছে দহ মিনিটত দহ মিনিটত আৰু ইয়াৰ লগত ডাইৰেক্টলি পঞ্চাছ হাজাৰ মানুহ আজি জড়িত হৈছে কিয়নো আপুনি যিদিনা ৰুই আছে সেইদিনা নাহৰকটীয়া সমষ্টিত মুখ্যমন্ত্ৰী আছে এইটো ডাঙৰ কথা একেলগে হয় সেই মই মাননীয় মুখ্যমন্ত্ৰী অহাৰ এই উপলক্ষে আমি এইটো তেখেতৰ আচলতে তেখেতৰ সতুৱে আমি ৰুবলৈ পোৱা হ'লে একদম খুব মানে আমি শান্তি পালোহেঁতেন মনত সেইটোৱে উদ্দেশ্য আছিল কিন্তু সময় তেখেতৰ অভাৱ হ'ল আজি মানে সেইকাৰণে আমি আমাৰ উন্নয়ন খণ্ডৰ ফালৰ পৰা কৰিবলগীয়া হ'ল উন্নয়ন খণ্ড নাৰকীয়া সমষ্টি আৰু মাননীয় বিধায়ক যিগৰাকী আছে ইয়াত তৰংগ গগৈদেৱ তেখেত অতি বলিষ্ঠ নেতৃত্ব আৰু যুৱক আৰু তেখেত অকল মানে এতিয়া আমাৰ সমষ্টিটো উন্নয়নৰ দিশতে তৰংগ গগৈৰ লগত আপুনি আলাপ আলোচনা কৰিছে নিশ্চয় নিশ্চয় তেখেত তেখেতৰ উপদেশ তেখেতৰ পৰামৰ্শ তেখেতৰ বলিষ্ঠ নেতৃত্বত এইখিনি কাম কৰিবলৈ আমি সম্ভৱ হৈছে বাক্যলৈ সামৰণি পেলাম যে এই এই কামটো কৰি যিটো আত্মতৃপ্তি বুলি কোৱা হয় অন্তৰ এইটো কেনেধৰণে আপোনালোকে ভগাব বিচাৰিব এইটো আচলতে ইয়াৰ ভাষা নাই ক'বলৈ ভাষাহীন ক'বৰ কাৰণে আজি এই যে পঞ্চাছ হাজাৰ মানুহ জড়িত হ'ল এইটো এটা এৱাৰনেছ মানুহখিনি ল'ল আৰু মোৰ লক্ষ্য এটা বেলেগ ধৰণৰ আছে আমি বহাগ বিহুৰ পিছতেই আমি মানে এঘণ্টাত সাত লাখ পুলি ৰুপনৰ এটা আমি মনত বান্ধি ৰাখিছো বহাগ বিহু প্ৰগ্ৰেম হিচাপে আপোনাৰ লগত আৰু কথা পাতিম ইয়াৰ পিছততো এবাৰ ছবিটো সকলোকে দেখুৱাব লাগে এই সকলৰ সহযোগত হৈছে গোটেইখিনিৰ লগত আপুনি দেখিছে উন্নয়ন খণ্ডৰ বিষয়াজনে ইয়াক সেনাপতিৰ দায়িত্ব লৈছে আৰু বাকী যিসকল আছে জনপ্ৰতিনিধি যুগ এইসকল লোক যিসকলক আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো প্ৰাক নিউজে ইয়াৰ পৰা যে নাহৰ কটীয়াত এটা ভাল কাম হৈছে ভাল কামটো হ'ল যে বি ৰোপণ কৰা হৈছে আজি ঔষধি উদ্ভিদ এটা দুটা নহয় তেইশ হাজাৰ তেইছ হাজাৰ মহানিমৰ পুলি ইয়াত ৰোৱা হৈছে এটা মহানিমৰ পুলি আমি দেখুৱাম আৰু প্ৰাক নিউজো ৰুইছোঁ আজি ইয়াত এটা যে এটা ভাল কামত আমি অংশগ্ৰহণ কৰিব খুজিছোঁ মই এজন মানুহৰ নাম ল'ম তেখেতে সেই মানুহজনৰ নাম লৈছে তেখেত হৈছে তৰংগ গগৈ ইউথ এণ্ড ডাইনেমিক এজন তেখেতে বিধায়ক হিচাপে আচলতে ইয়ালৈ এইবাৰ আহিছে আৰু তেখেতে আহিয়ে কিছুমান কাম কৰিছে যিবিলাক কাম আমি কাইলৈ দিনটো আৰু আজি পিছবেলা দেখুৱাবৰ বাবে যত্ন কৰিম য'ত মুখ্যমন্ত্ৰী আজি উপস্থিত আছে কিছুমান কামত মুখ্যমন্ত্ৰী এই মুহূৰ্তত ডিব্ৰুগড় গৈছে আৰু তাৰ পিছত আকৌ নাহৰকটীয়া আহি তাত আমি প্ৰাগ নিউজ আজি মুখ্যমন্ত্ৰীৰ লগত থাকিম পিছবেলা গতিকে তাৰ তাৰ মাজৰ সময়খিনি আমি এনেকৈ ভগাইছোঁ কাৰণ তাত এজন আমাৰ সতীৰ্থ সাংবাদিক আছে হোমেন ফুকন তেওঁ মুখ্যমন্ত্ৰীৰ লগত আছে এই সময়খিনিত আমি এই ছবিখন দেখুৱাবৰ বাবে আমি যত্ন কৰিলোঁ য'ত নিমপুলি ৰোপণ কৰিছে তেইছ হাজাৰ চৈধ্যখন পঞ্চায়ত এটা উন্নয়ন খণ্ডৰ নেতৃত্ব লৈছে তাৰ নাম হৈছে জয়পুৰ উন্নয়ন খণ্ড এজন উন্নয়ন খণ্ডৰ বিষয়া লগত এই গোটেইখিনি লোক আৰু তেওঁলোকে কৈছে যে এই কামটো কৰি আমাৰ ভাল লাগিছে যে নিম নগৰী আছে নিম সমষ্টি এটা বনাব খুজিছো তাৰ নাম নাহৰকটীয়া হব বহাগ বিহুত সাত লাখ আৰু আজি হৈছে তেইছ হাজাৰ এই যোগাত্মক খবৰটো আপোনাক দিব বিচাৰিলো হয়